মণিপুৰত কে ওয়াই কে এল ওৰ তিনিজন কৈ উগ্ৰপন্থীক গ্ৰেপ্তাৰ কৰা হৈছে দুটা পৃথক স্থানৰ পৰা জব্দ কৰা হৈছে বুজন পৰিবাৰৰ বিস্ফোৰক পশ্চিম ইম্ফলৰ ঘৰি আৱাং লেইকাইৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে উগ্ৰপন্থী সদস্য মাইপাম ব্ৰনছন সিং ওৰফে নাম্বা ইউমনাম লানচেনবা আৰু সৌবম মেইটি উগ্ৰপন্থী কেইটাৰ পৰা জব্দ কৰা হৈছে মেগজিনসহ এটা 9mm পিষ্টল এক ৰাউণ্ড সক্ৰিয় গুলী পাঁচটা মোবাইল ফোন আৰু এখন চাৰিচকীয়া বাহন তদুপৰি পূব ইম্ফলৰ পৰাও 28.5 কিলোগ্ৰাম ওজনৰ সাতটাকৈ আই ইডিৰ লগতে বহু বিস্ফোৰক সামগ্ৰী জব্দ কৰিবলৈ সক্ষম হৈছে